এসময়ত মোৰ দেউতাই যাৰ ঘৰত চকীদাৰী কৰিছিলে তেওঁলোকৰ ঘৰৰেই ছোৱালীজনীৰ লগত একেলগেই এখন মঞ্চতেই সন্মান পাবলৈ গৈ আছো। অনুপ্ৰেৰণা নাৰীৰ বাবে এই শীৰ্ষ সন্মানটি এবাৰ তিনিগৰাকী নাৰী আমি বাছনি কৰি উলিয়াইছিলো, যিবোৰ সন্তানে বিলাসিতাৰ নাম লৈ মাক দেউতাকবোৰক অকলে অকলে মৰিবলৈ পেলাই থৈ যাব পাৰে, অনৰ্থক ঝামেলা বুলি নামাকৰণ কৰি বৃদ্ধাশ্ৰমত থৈ এটা মুক্ত জীৱন যাপনৰ হাবিয়াস কৰিব পাৰে, তেনে প্ৰত্যেকজন সন্তানৰ বিৰুদ্ধে এনে একো একোটা কেচ ৰুজু হোৱাটো দৰকাৰ। মধুস্মিতাক লৈ বহুত বেছি গৌৰৱ কৰোঁ আচলতে। সকল কি খবৰ আপোনালোকৰ? খবৰ নিশ্চয় ভাল, আৰু মোৰ খবৰ বহুত বেছি ভাল, কাৰণ আপোনালোকে টাইটেল আৰু থাম্বনেইল দেখি গম পাইছেই যে আজিৰ ভিডিঅ'টো কি হ'বলৈ গৈ আছে। আৰু যিহেতু মই টাইটেল আৰু থাম্বনেইলত যিটো লিখিছোঁ সেই কথাটো প্ৰথমে ক'ব বিচাৰিছোঁ, তাৰপিছত আমাৰ ভিডিঅ'টো আৰম্ভ কৰিম আৰু শেষলৈকে চাই থাকিম। এসময়ত মোৰ দেউতাই যাৰ ঘৰত চকীদাৰী কৰিছিলে তেওঁলোকৰ ঘৰৰেই ছোৱালীজনীৰ লগত আজি একেলগেই এখন মঞ্চতেই সন্মান পাবলৈ গৈ আছোঁ। তেওঁলোকৰ অফিচতো মই কাম কৰিছিলোঁ এবছৰ, আৰু দেউতাই কৰিছিলে তেওঁলোকৰ ঘৰত চকীদাৰী, মানে ছিকিউৰিটি আছিলে গেটৰ। আপোনালোকে নিশ্চয় গম পাইছে মই এটা অনুষ্ঠানত গৈছিলোঁ যোৱাকালি, যিটো অনুষ্ঠানত মোক এটি সন্মান তেওঁলোকে দিছিলে, আৰু সেই সন্মানটিৰ নামেই তেওঁলোকে দিছিলে অনুপ্ৰেৰণা নাৰীৰ বাবে। আৰু সেই সন্মানটি তেওঁলোকে তিনিগৰাকী নাৰীক দিছে, আৰু সেই নাৰী তিনিগৰাকীৰ মাজত যে ময়ো এগৰাকী হ'বলৈ সক্ষম হৈছোঁ, সেয়া মোৰ কাৰণে বহুত বহুত ডাঙৰ কথা। মানে এইটো মানে সপোনতো কেতিয়াও ভবা নাছিলোঁ যে মই যি দুগৰাকী নাৰীৰ সৈতে সন্মান পাবলৈ সক্ষম হ'ম, সেই নাৰী দুগৰাকী কি ক'ম আৰু, সেই নাৰী দুগৰাকীৰ এগৰাকী হৈছে যাৰ বলিষ্ঠ অভিনয় চাবৰ কাৰণে আমি মানে পাগল হৈ থাকোঁ, তেওঁৱে হৈছে প্ৰস্তুতিবা। আৰু লগতে যিগৰাকী আৰু নাৰীক সন্মানটি দিবলৈ ইনভাইট কৰিছে তেওঁৰ কথা মই কি ক'ম, তেওঁ মোৰ কাৰণে ভগৱান বুলিয়ে ক'ব লাগিব, কাৰণ প্ৰথম চাকৰি মই তেওঁৰ অফিচতে কৰিছিলোঁ, হয় প্ৰাগ নিউজ, প্ৰাগ নিউজত মোৰ প্ৰথম চাকৰি হৈছিলে, আৰু তাত মোক অক্ষতা মেমেই জব অফাৰ কৰিছিলে মোৰ এংকৰিঙৰ অডিশ্যন চাই পেলাই। আৰু তেওঁলোকৰ ঘৰতেই মোৰ দেউতাই চকীদাৰৰ কামো কৰিছিলে, যিটো সময়ত মই কাম কৰিছিলোঁ তেওঁলোকৰ অফিচত, আৰু সেই সময়তে দেউতাইও তেওঁলোকৰ ঘৰত চকীদাৰৰ কাম কৰিছিলে, তেওঁলোকৰ গেটৰ ছিকিউৰিটি আছিলে। সেইখন ঘৰৰে ছোৱালীজনীৰ লগত যে মই একেখন মঞ্চতে সন্মান পাবলৈ সক্ষম হ'ম, মোক যে এই মায়াবিনী ইভেণ্টৰ ডাইৰেক্টৰগৰাকীয়ে যোগ্য বুলি ভাবিব, সেইটো মোৰ কাৰণে বহুত ডাঙৰ কথা। আৰু মোৰ মানে সপোনত যেন মই দেখি আছোঁ কিবা এনেকুৱা হৈছে, আৰু সেই সকলোবোৰ সম্ভৱ হৈছে কেৱল আপোনালোকৰ বাবে। গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকক, আৰু কি ক'ম আৰু, বলক যদি মই দেউতাকো লৈ গ'লোঁ হয়, কিন্তু আপোনালোকেতো জানেই মই কৈছিলোঁ আগতে যে দেউতাই এখন কেণ্টিন চলাই আছে দূৰদৰ্শন কেন্দ্ৰত, যদি আমাৰ লগত যে কেণ্টিনখন খুলিব নোৱাৰিব, গতিকে দেউতা যাব নোৱাৰে, আমি মা দাদা ময়ে যাম, তো বলক আমাৰ লগত, আপোনালোকেও বলক, আৰু ভিডিঅ'টো শেষলৈকে চাই থাকক। আহি পাই গ'লো আমি কনভেনশ্যন চেণ্টাৰ ফালে, পেটলাৰ ফালে, মা মা কৈ গেল ৰচোন, এটা কথা কওঁ, পুৰণা মোবাইলটোত মই কোৱালিটি বেছি ভাল পাইছিলো, নতুন 15 প্ৰ'টোত মই ভাল পোৱা নাই, কোৱালিটি ভাল নাই ন, কলা কলা লাগিছে না, একো নহয় বল, তো মানুহটোৱে বেয়া চাই, তো ফাইনেলি আমি আহি পাই গলো, এইফালে দেখা পাইছে আকাশী গংগা অনুষ্ঠানটিত আহিলো, আৰু বলক এতিয়া আমি সোমাই যাওঁ, আৰু এইফালে তেওঁলোকে আহিছে, একো নাই, আৰু এতিয়াতো গম পাইছে প্ৰস্তুতি বাও আহিব, গতিকে লগ হ'ব একেবাৰে এক্সাইটেড হৈ আছো। এইফালে ফাৰ্ষ্ট ফ্ল'ৰ গৈয়ে দেখিলোঁ আৰম্ভ হৈয়ে গৈছে প্ৰগ্ৰেম, আৰু দেখি কিমান ভাল লাগিছে জানেনে, ইমান মানুহ আহিছে নহয়, আৰু খোৱা বস্তু আহিয়ে গ'ল, ৰ'ব আগতে খায়ে লওঁ বাপেকে, কি ধুনীয়া মানুহ, একো নাহানিব কথা নাই, বহুত বহুত ধন্যবাদ ঘূৰি আহিলে, দিয়ক একদম বহা দে। আৰু এই হিমাশ্ৰী বাই হৈছে এই মায়াবিনী ইভেণ্ট এণ্ড এণ্টাৰটেইনমেণ্ট প্ৰাইভেট লিমিটেডৰ ডাইৰেক্টৰ। ইফালে পেটলাও, কিবা নিচিনা দিয়া নাই, খাবা আৰম্ভ হ'লে, তোক বোলে ৰিলছত দেখা পায়ে,
ইমান ফেমাস নেকি মোৰ আপি এটা পহে কথা এটা চাই লও মোৰ নিচিনা শকত পালে কবি কথা কব নোৱাৰে কিন্তু হাতৰ যাদু তেখেতৰ চমৎকাৰ হাতত আছে তেখেতসকলৰ কাৰণে এটা আসলে বিশেষ আশা কৰিব সকলোৱে আসলে আৰু মায়াবিনী ইভেন্ট এণ্ড এণ্টাৰটেইনমেণ্টে এনেকুৱা এখন মঞ্চ যে আমাক প্ৰদান কৰিছে আজি সকলো মায়াবিনীৰ ওচৰত সদায় চিৰ কৃতজ্ঞ এয়াই হৈছে টেলেণ্ট কথা ক'ব নোৱাৰিলেও কাণেৰে নুশুনিলেও মানুহৰ যিটো টেলেণ্ট সেইটো মানে মানে হাতেৰে দেখাই দিছে সেই টেলেণ্টটো বুজি আজি আমাৰ অনুষ্ঠানটিৰ বিশেষ আকৰ্ষণ আমাৰ সকলোৰে চিনাকি আমাৰ ছবি জগতৰ আইকন বুলি কওঁ তেখেত আমাৰ মাজত আহি উপস্থিত হৈছেহি প্ৰস্তুতি প্ৰাহৰ বাইদেউ আমাৰ মাজত আহি উপস্থিত হৈছেহি এটি ডাঙৰ হাত চাপৰিৰে তেখেতক আমি আমন্ত্ৰণ জনাইছোঁ আৰু আমাৰ মঞ্চত আমাৰ মাজতে বিশেষভাৱে মধুস্মিতা শৰ্মাও আমাৰ মাজত আহি উপস্থিত হৈছেহি গতিকে আমি আমাৰ অনুষ্ঠানটি আমি আৰু সুন্দৰ ৰূপত আগুৱাবলৈ থ্যাংক ইউ প্রস্তুতি বা লগ পাই বহুত ভাল লাগিলে প্রস্তুতি বা আহি গেল মা ফটো উঠবা লাগবো সন্মান আমি আগবঢ়াই থাকোঁ আমি যোৱাবাৰ মহিয়সী মায়াবিনী বুলি এটা সন্মান আগবঢ়াইছিলোঁ আমাৰ লাষ্ট শ্ব'ত মহিয়সী মায়াবিনী আমি ভাইলেট বৰুৱা মেমক দিছিলোঁ অসমৰ প্ৰথম প্ৰশাসনিক বিষয়া ভাইলেট বৰুৱা তেখেতক দিছিলোঁ আমি অনুপ্ৰেৰণা নাৰীৰ বাবে এই শীৰ্ষ সন্মানটি দিবৰ বাবে এইবাৰ তিনিগৰাকী নাৰী আমি বাছনি কৰি উলিয়াইছিলোঁ আমাৰ এইবাৰৰ অনুপ্ৰেৰণা নাৰীৰ বাবে শীৰ্ষ সন্মানটি জনাবৰ বাবে আমাৰ অসমীয়া বোলছবি জগতৰ প্ৰখ্যাত অভিনেত্ৰী এগৰাকী উদ্যমী মহিলা এগৰাকী উদ্যোক্তা এগৰাকী সফল মাতৃ প্ৰস্তুতি পৰাশৰ তেখেতক মঞ্চলৈ আমন্ত্ৰণ জনাইছোঁ ইমান ধুনীয়াকৈ সাজি কাজি চবে বহি আছে আজি ভালটো হ'বই লাগিব নহয় মায়াবিনীৰ সেই অনুষ্ঠানটোক মই মোৰ আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ সৰু অনুৰোধ কৰিব পাৰোঁ আচলতে মনটো মানে একদম লোকলোকাই আছে তেওঁ আহিব আৰু তেওঁৰ মুখেৰে এটা এটা ডাইলগ এটা নুশুনিম গতিকে বিচাৰিছোঁ এটা অৰ্ধাংগিনী এখন নাটক আছিলে যিখন নাটকত এই হাত চাপৰ বজাৰ কাৰণে চাইছে নহয় এই নাটকখনত শেষত মাতৃগৰাকীয়ে সন্তানৰ বিৰুদ্ধে এটা কেছ ৰুজু কৰে মইতো একো বিশেষ ক্ষতিপূৰণ বিচাৰাও নাই এইটোৰ পৰা এটা সন্তান গৰ্ভস্থ হোৱাৰ পৰা ডক্টৰৰ ফিজ হাস্পাতালৰ খৰচ বেবী ফুড খেলা বস্তু বেমাৰৰ ঔষধ দিনে তিনি চাৰি সাজকৈ খোৱা ভাত স্কুল ফিজ টিউচন ফিজ কিতাপ বহী কলমৰ খৰচ বাছ অটকে ধৰি ডাঙৰ হোৱালৈকে যিমান যিমান যি খৰচ হয় সেইখিনিহে বিচাৰিছোঁ মই তোৰ পৰা মাক দেউতাকৰ মৰম চেনেহ দুখ কষ্ট এইবোৰৰ মূল্য আজিলৈকে ক'তো নিৰ্ধাৰণ হোৱা নাই সেয়েহে ময়ে অনুমান কৰি কিছুমান হিচাপ ধৰি দিছোঁ এতিয়া কোৰ্টে বিবেচনা কৰি চাব সেই হিচাপবোৰ বেছি হৈছে নে কম হৈছে টকা পইচাৰে যিহেতু তহঁতে মাৰ বাপেৰক জুখিবলৈ চেষ্টা কৰ গতিকে আমি সন্তানক টকা পইচাৰে জুখি চোৱাত আপত্তি কিহৰ
যাব সন্তানে বিলাসিতার নাম লই মাক দেউতাক বুড়ক অকলে অকলে মরিবলৈ পেলাই থৈ যাব পাৰে, অনর্থক ঝামেলা বলে নামাকরণ করে বৃদ্ধাশ্রমত হয়ে একটা মুক্ত জীবন যাপনের হাবিয়াস করব পাৰে, তেনে প্রত্যেকজন সন্তানের বিরুদ্ধে এনে একো একোটা কেস রজু হওয়াটো দরকার। যদি এয়াই আধুনিকতা হল, যদি এয়াই আধুনিক প্রজন্মর, নতুন প্রজন্মর, শিক্ষিত প্রজন্মর আধুনিক চিন্তা হয়, তেনে সন্তানক লৈ দেখা মাক দেউতাকবোৰৰ আশা, সপোন, মৰম, চেনেহবোৰৰো এটা মার্কেট ভ্যালু নির্ধারণ হওয়া উচিত, যাতে সময়ত মাক দেউতাকবোৰেও সন্তানৰ পৰা সেইবোৰ আদায় কৰিব পাৰে। সন্তানে যেনেকৈ উত্তৰাধিকাৰ দাবী কৰে, তেনেকৈ মাক দেউতাকবোৰেও সন্তানৰ পৰা ত্যাগ আৰু স্নেহৰ মূল্য আদায়ৰ অধিকাৰ দাবী কৰিব পাৰে, দাবী কৰাটো উচিত। আর এই পরিবেশ যাতে কারো জীবনে না হোক, কোনো মাতৃ যাতে সন্তানের পর সেই অধিকার দাবি করবর সেই সময়টু যাতে না হোক, আমি সৃষ্টি করব লাগবে। তো নাটকখান চাইছিলি? ডায়লগটো তো ভালকে বুঝি পোৱা নাছিলো। এইখিনিতে আমি এটা সৰু সম্বৰ্ধনা অনুষ্ঠান আয়োজন মানে কৰিবলৈ ওলাইছো। আমি মঞ্চলৈ জ্যোতিমালা শইকীয়া বাইদেউ, মণিকা বৰা বাইদেউ আৰু চাইনা শিৱ এই সন্মানটিৰ বাবে আমি আমন্ত্ৰণ জনাই আনিছিলো আপোনালোক সকলোৰে পৰিচিত। আমি দৰাচলতে আমি ইউটিউবটো খুলিলে তেখেতক দেখা পাওঁয়ে পাওঁ, ছ'চিয়েল মিডিয়াত তেখেত বিশেষভাৱে বিখ্যাত ব্যক্তি। কাৰণ কি জানে, গুগলত যদি তেওঁৰ নামটো এবাৰ মাৰি চায়, কেতিয়াবা মাৰি চাবচোন, ইণ্টাৰনেট পাৰ্চনেলিটি বুলিয়ে আহে। তেখেতে হৈছে মধুস্মিতা শৰ্মা। তেখেতক আজি আমাৰ মাজত পাই আমি অতিশয় আনন্দিত। তেখেতক বেলেগে পৰিচয় কিনো দিম, তেখেতে নিজেই নিজৰ বিষয়ে ইমান সুন্দৰকৈ কৈ থৈছে, তাৰ তুলনাত আচলতে আমি বৰ বিশেষ ক'বই নোৱাৰোঁ। তথাপিও হাঁহি মুখীয়া ছোৱালীজনীয়েই মধুস্মিতা শৰ্মা। মানুহ ভাল পোৱা, মানুহ বুজি পোৱা, মই আপোনাৰ কথাখিনিকে অলপ মিলাই মেলি কৈ থৈছোঁ। মানুহ ভাল পোৱা, মানুহ বুজি পোৱা, হাঁহি মুখীয়া সেই ছোৱালীজনীয়ে যৌৱনত ভৰি দিওঁ শৈশৱৰ মন এটা লৈ হাতত কেমেৰা লৈ ওলাই আহি আমাৰ মাজত মিলি যোৱা ছোৱালীজনীয়ে মধুস্মিতা শৰ্মা। অলপ অভিমানী, অলপ স্বাভিমানী মধুস্মিতাই নিজৰ কৰ্মৰে আজি নিজকে এখন বিশেষ স্থানত প্ৰতিষ্ঠা কৰিছে। সেয়ে আমি সকলো নাৰীয়ে, যিখিনি উঠি অহা ছোৱালীয়ে বিশেষভাৱে মধুস্মিতা শৰ্মাৰ দৰে এক মন লৈ যদি আগুৱাই আহে জীৱনত বিভিন্ন ক্ষেত্ৰত বিভিন্ন স্থানত নিজকে সংস্থাপন কৰিব পৰাটো নিশ্চিত। সেয়ে আমাৰ মাজত আজি উপস্থিত হোৱা মধুস্মিতা শৰ্মা অনুপ্ৰেৰণা নাৰীৰ বাবে এই বঁটাটিৰ বাবে আমি মঞ্চলৈ আমন্ত্ৰণ জনাই আনিছোঁ। বনি কৰক, মধুস্মিতাই সঁচাকৈ যথেষ্ট অনুপ্ৰেৰণা যোগাইছে। তেখেতক সম্বৰ্ধনা জনাবলৈ আগবাঢ়ি আহিছে আমাৰ মায়াবিনী ইভেণ্টছ এণ্ড এণ্টাৰটেইনমেণ্টৰ ডিৰেক্টৰ হিমাশ্ৰী কলিতা বাইদেউ আৰু লগতে আমাৰ মাৰ্কেটিং হেড ময়ূৰী বৰুৱা। আচলতে ইউটিউবাৰ্ছ বহুত আছে, কিন্তু মধুস্মিতা অকণমান বেলেগতকৈ বেলেগ। আৰু মই মধুস্মিতাক সদায় কৈ আহিছোঁ, নিজস্ব যেনেকৈ ধৰি ৰাখিছা, যেনেকৈ নিজস্ব ভাষাৰে, নিজৰ ভাষাৰে নিজৰ যি জীৱন তাই দেখুৱাবলৈ লাজ কৰা নাই, ক'ৰ পৰা আহি এই ছোৱালীজনী আজি কি পৰিস্থিতি পাইছে, কি পৰ্যায় পাইছে, গতিকে মধুস্মিতাক লৈ বহুত বেছি গৌৰৱ কৰোঁ। আচলতে ইমান সৰু ছোৱালী, তাই দেখুৱাইছে যেতিয়া তাইৰ ঘৰখন কেনেকুৱা আছিল আৰু এতিয়া তাইৰ কষ্টৰ ফলত তাই কেনেকুৱা এখন ঘৰ গঢ় দিছে। গতিকে সেয়েহে নাৰী অনুপ্ৰেৰণা, নাৰী নাৰীৰ বাবে অনুপ্ৰেৰণা, আৰু সেইকাৰণে মধুস্মিতাকো মই এই সন্মানটিৰ বাবে যোগ্য বুলি ভাবিলোঁ। আৰু মধুস্মিতাক আমাৰ মাজলৈ এই বঁটাটিৰ বাবে, আমাৰ এই সন্মানটিৰ বাবে আগবঢ়াই আনিলোঁ আৰু মধুস্মিতাৰ মুখেৰে দুআষাৰ শুনিব বিচাৰিছোঁ। হিমাশ্ৰী বা, ময়ূৰী বা আৰু আমাৰ এংকৰ বাগৰাকী ইমান ধুনীয়াকৈ কৈছে, চকুৰ পানী ওলাই গৈছে সঁচাকৈ। মানে ভবাই নাছিলোঁ যে ইমান ধুনীয়াকৈ সন্মান জনাই, ইমান ধুনীয়াকৈ কথাখিনি কৈ আদৰিব বুলি। সঁচাকৈ সেইকাৰণেই বিশেষ এয়া মায়াবিনী ইভেণ্ট। আৰু ক'ব বিচাৰিছোঁ যে বহুত বহুত ধন্যবাদ যে মোক এই অনুপ্ৰেৰণা নাৰীৰ বাবে যি সন্মান মোক যোগ্য বুলি ভাবিছে। কিমানখিনি যোগ্য হ'ব পাৰিছোঁ মই নাজানো, কিন্তু
যিখিনি কৰিছো মনৰ পৰা কৰো আৰু বহুত হেঁপাহ সপোন আছিল আগৰ পৰাই এতিয়াও আছে কৰি গৈ আছো কষ্ট আৰু যেতিয়া প্ৰথমতে মই ইউটিউবত আহিছিলোঁ একোৱে লোৱা নাছিলোঁ মানে মা দেউতাৰ পৰা একো এক টকা এটা নোলোৱাকৈ যিটো ফোন আছিলে মোৰ এণ্ড্ৰইড এতিয়া বহুত যিসকলে ইউটিউবত আহে ভাবে যে আইফোন হ'লেহে ভিডিঅ' কৰিব পাৰিব ডি এছ এল আৰ কেমেৰা লাগিব বা ষ্টেণ্ড লাগিব মাইক লাগিব ভাল এনেকুৱা একোৱেই নহয় যদি আপোনাৰ আগ্ৰহ আছে ইচ্ছা আছে মন আছে তেতিয়াহ'লে পইচা প্ৰথম প্ৰায়ৰিটি নহয় আপোনাৰ টেলেণ্ট যিটো সপোনবোৰ আছে আনিবা আগবাঢ়ি যাম আপোনালোকৰ আশীৰ্বাদ থাকিলে নিশ্চয় বহুত বহুত ধন্যবাদ মাকৰ আগে পিছে ছোৱালীজনীয়ে যেনেকৈ ভিডিঅ' বনাই থাকে খুব ভাল লাগে আচলতে মই অলপ আগতেও কৈছোঁ মাতৃগৰাকী যেতিয়া সংস্কাৰী হয় সন্তান তেতিয়া ভাল হ'বই হ'ব গতিকে মধুস্মিতা মাতৃ আমাৰ মাজত বহি আছে তেখেতকো ধন্যবাদ জনাইছোঁ খুৰী আপুনি ইমান ধুনীয়াকৈ ছোৱালীজনীক আগবাঢ়ি যোৱাত সহায় কৰিছে আৰু মধুস্মিতা পেটলা দদায়েকটো দাদাটো ইয়াতে বহি আছে গতিকে পেটলাকো এবাৰ ধন্যবাদ জনাইছোঁ মধুস্মিতাক লৈ ফুৰাৰ কাৰণে ধন্যবাদ আৰু মধুস্মিতাক আকৌ এবাৰ ধন্যবাদ জনাইছোঁ মা দেউতা দাদাক ধন্যবাদ দিবই লাগিব এই ক্ষেত্ৰত কাৰণ তেওঁলোক অবিহনে মই আজি এইখন মঞ্চ নাপালোহেঁতেন বহুত বহুত ধন্যবাদ মোৰ পৰিয়াললৈ ধন্যবাদ কান্দিছা দেখোন তুমি ফটোখন ধুনীয়া মানে ফটোখন লগাইছে না ফটোখন ধুনীয়া চাওক কি ধুনীয়াকৈ লিখি দিছে বহুত বহুত ধন্যবাদ মায়াবিনী বহুত বহুত ধন্যবাদ আমি যাওঁ ঘৰত আৰু আপোনালোকক বহুত বহুত ধন্যবাদ শেষলৈকে ভিডিঅ'টো চাই থকাৰ কাৰণে আৰু এইকাৰণে ধন্যবাদ দিছোঁ যে আপোনালোকৰ মৰম আৰু আশীৰ্বাদৰ কাৰণে এইখন মঞ্চত মানে এনেকুৱা এটা সন্মান পাবলৈ সক্ষম হৈছোঁ এনেকুৱা সদায় মৰম আশীৰ্বাদ দি যাব এতিয়া যাওঁ।